Hello everyone, apunalok sokoloke swagatam janaisu mu channel Dimples Blog loi aru aji moi apunalokor usorle eta dhuniya chicken or recipe loi aihisu tente recipe tu start korubolo prothome moi chicken khini bhaldore dhui duisu tar pisot moi yate nimok haloji jira powder horu spoonore moi 2 spoon use korisu aru tar pisot black pepper powder use korisu mane jalukor powder use korisu আৰু তাৰ পিছত মই অকমান ইয়াতে মিঠা তেল দিছো মিঠা তেলখিনি দিয়াৰ পিছত মই এখিনি ভালদৰে মেৰিনেট কৰি লম আৰু এখিনি মেৰিনেট কৰা হৈ গল মোৰ এতিয়া তাৰ পিছত মই ইয়াতে 2 স্পুন দৈ এড কৰিম আপোনালোকে 2 বা 3 স্পুন দৈ এড কৰিব পাৰে দৈ এড কৰিলে ইয়া টেষ্টটো খাবলৈ ভাল হয় আৰু তাৰ পিছত মই এখিনি 15 মিনিটমান ঢাকি থৈ দিম তারপিছত মই এখিনি মিক্সার গ্রাইন্ডারৰ বাটিটোতে নমাই লম এখিনি নমাই লোৱাৰ পিছত ঠাণ্ডা হবলৈ থৈ দিম ঠাণ্ডা হোৱাৰ পিছত মই এখিনি অকমান পানী দি পেলাই পিছি লম কিন্তু মন ৰাখিব দে ঠাণ্ডা হোৱাৰ পিছতহে পিছি লব তাৰপিছত মই ইয়াতে মিঠা তেল ঢালি দিছো মিঠা তেল আপোনালোকে জুনে যিমানখিনি ইউজ কৰে কৰিব পাৰে বাট মই আজি চিকেনৰ কাৰণে মোৰ এখিনিয়ে হৈ যাব মই বেছি মিঠা তেল ইউজ নকৰো তারপিছত মই একেবারে গেসটো লো ফ্লেমত রাখি তেলখিনি গরম হবলে ওয়েট করিছো তারপিছত মই ইয়াতে আলুখিনি দি ফ্রাই কৰি লম আৰু কোনবাই যদি আলুখিনি স্কিপ কৰিব বিচাৰে কৰিব পাৰে এতিয়া আমি আলুখিনি ফ্রাই কৰিবলৈ লৈছো আৰু তাক মই আলুখিনি দি কিমান দূৰত গৈছো গেসৰ পৰা কাৰকাৰ এটো প্ৰবলেম হয় তেল ছিটিকি আহে বুলি ইমান এক ফুটমান দূৰত যোৱা মোৰ কিন্তু এটো প্ৰবলেম খুবে হয় মই তাৰপিছত আলুখিনি ধুনিয়াকে ফ্রাই কৰি লম আৰু আলুখিনি কালৰ চেঞ্জ নোহোৱালৈকে ফ্ৰাই কৰি থাকিম আৰু একেবাৰে লো ফ্লেমত দি পেলাই ফ্ৰাই কৰি থাকিম আলুখিনি মই এতিয়া ভালদৰে ফ্ৰাই কৰি ল'বলৈ ধৰিছোঁ আলুখিনি 5 মিনিটমান ফ্ৰাই কৰিব লাগিব আপোনালোকে আলু নিদিয়াকৈও এইটো ৰেচিপি চেম প্ৰচেছতে ফ্ৰাই কৰিব পাৰে জাষ্ট আলুখিনি নিদিলে হয় আৰু মই তেতিয়ালৈকে পিঁয়াজ এটা কাটি লৈছোঁ আৰু তেজপাত 2-3 কিলো মই লৈ লৈছোঁ আলুখিনি ফ্রাই হৈ যোৱাৰ পিছত মই এইখিনি ইয়াতে এড কৰিম আপোনালোকক দেখুৱাই আছোঁ আৰু এইখিনি মই এতিয়া পিছি লওঁ আলুখিনি ভালদৰে ফ্রাই কৰি হৈ গ'ল এতিয়া মই কাঁহী এখনত নমাই লৈছোঁ তাৰপিছত মই কাটি লোৱা পিঁয়াজ এটা আৰু তেজপাতখিনি ইয়াতে মই দি দিম আপোনালোকে পিঁয়াজ যোনে যিমানটা ইউজ কৰিব বিচাৰে কৰিব পাৰে কিন্তু মই যিহেতু অলৰেডি পিচি লৈছোঁ চ' মই ইয়াতে এটা পিঁয়াজ ইউজ কৰিছোঁ আৰু ইয়াতে মই এতিয়া ইউজ কৰিম গোটা জিৰা গোটা জিৰা আমাৰ শৰীৰৰ কাৰণে বহুতে ভাল হয় চ' মই অকণমান ইউজ কৰিছোঁ গোটা জিৰা আৰু গোটা জিৰা দিবলৈ দিলে ইয়াৰ টেষ্টটোও খাবলৈ ভাল হয়
এখিনি মই এতিয়া ফ্রাই কৰি লম তাৰপিছত মই ইয়া পিচি লোৱা পেষ্টখিনি ইয়াতে ঢালি দিম ইয়াতে নহৰু এটা পিয়াজ দুটা কেঁচা বিলাহী এটা আৰু আদা অকণমান মই ধুনীয়াকে মিক্সাৰ গ্ৰাইণ্ডাৰত পিচি লৈছিলোঁ তাৰপিছত মই এই পেষ্টখিনি ধুনীয়াকে ইয়াতে ঢালি দিছোঁ আৰু মই এইখিনি 10 মিনিটমান ফ্রাই কৰি লম 10 মিনিটমান পিছত আপোনালোকে দেখিব পাৰিব ইয়াৰ কালৰ চেঞ্জ হৈ আহিব ধৰিছে তেলখিনি যেতিয়া লকে ফুহি নলয় তেতিয়া লকে আপোনালোকে ফ্রাই কৰিব যেতিয়া এই মশলাখিনি তেলখিনি এবজর্ব কৰিবলৈ ষ্টার্ট কৰিব তেতিয়া আমি মেরিনেট কৰি থোৱা চিকেনখিনি ইয়াতে ঢালি দিম চিকেনখিনি ঢালি দিয়াৰ পিছত আপোনালোকে 15 টু 20 মিনিট একেবাৰে লো ফ্লেমত দি ভালকে ফ্রাই কৰিব ফ্রাই কৰিবলৈ ষ্টার্ট কৰিছো তাৰপিছত মই ফ্রাই কৰি লোৱা আলুখিনিও ইয়াতে দি দিম আৰু মই চিকেনখিনি ফ্রাই কৰি কৰিয়ে সিজাবলৈ ট্রাই কৰিম চিকেনখিনি ফ্রাই কৰোঁতে সিজালে খাবলৈ ভাল হয় আৰু মই আলুখিনিও এড কৰি দিছোঁ যাতে চিকেন আৰু আলুটো সমানে সিজি যায় আৰু তাৰপিছত মোৰ ইয়াতে হালধিৰ কালাৰটো কম হোৱা যেন লাগিছে চ' মই অকণমান হালধি এড কৰি দিছোঁ কাৰণ মেৰিনেট কৰোঁতে মই হালধি বহুত বেছি দিয়া নাছিলোঁ আৰু তাৰপিছত আপোনালোকে ইয়াতে হোৱা অনুযায়ী নিমখো এড কৰিব পাৰে টেষ্ট কৰি চাই ল'ব আপোনালোকে নিমখটো আৰু মই যিহেতু তেতিয়া ব্লেক পেপাৰৰ পাউডাৰ মেৰিনেট কৰাৰ টাইমত অকণমান দিছিলোঁ চ' মই আৰু অকণমান এড কৰি ল'ম আৰু এই ব্লেক পেপাৰ পাউডাৰটো আমাৰ শৰীৰৰ কাৰণে বহুতেই ভাল হয় আৰু বিশেষকৈ এতিয়া কৰোণা টাইমত আপোনালোকে এইটো এড কৰিব পাৰে আৰু কোনোবাই কালাৰৰ কাৰণে যদি ৰেড চিলি পাউডাৰ বা যিকোনো জলকীয়া পাউডাৰ ইউজ কৰিব বিচাৰে কৰি ল'ব পাৰে কিন্তু মই ইয়াতে বেছি জলকীয়া ইউজ কৰা নাই যিহেতু মই ড্ৰাই চিলি তেতিয়া মই দেখুৱাইছিলোঁ আপোনালোকক ড্ৰাই ফ্ৰুটছৰ লগত পিচি ল'ম বুলি চ' মোৰ সেইখিনিয়ে হৈ যাব আৰু লাহে লাহে আপোনালোকে মনিব পাৰিছেনে ইয়াৰ কালাৰটো চেঞ্জ হৈ আহিবলৈ ধৰিছে আৰু এইখিনি মই ধুনীয়াকৈ ফ্ৰাই কৰি লৈছোঁ তাৰপিছত মই ইয়াতে গৰম পানী ইউজ কৰিম কাৰণ আঞ্জা যোৱাত নহয় আপোনালোকে গৰম পানী ইউজ কৰিলে সঁচাকৈ ইয়াৰ টেষ্টটো খাবলৈ ভাল হয় আৰু আপোনালোকে গ্ৰেভিটো যিমানখিনি ৰাখিব বিচাৰে সেই অনুপাতে পানীখিনি আপোনালোকে দি ল'ব মই আজি অকণমান গ্ৰেভি টাইপ কৰিম চ' মই অকণমানে পানী দিছোঁ আৰু এইখিনি অকণমান সিজিব পৰাকৈ আৰু অকণমান পানী ইয়াতে এড কৰি দিম তাৰপিছত মই 10 মিনিটমান এইখিনি ঢাকোন কম ল' টাইমত একেবাৰে 10 মিনিটমানৰ কাৰণে ঢাকোন মাৰি থওঁ আৰু তাৰপিছত এইখিনি হৈ যোৱা যেন লাগিছে আৰু মই ইয়াতে ড্ৰাই ফ্ৰুটছৰ যিখিনি পেষ্ট বনাই দিছিলোঁ সেই পেষ্টখিনি ইয়াতে এড কৰি দিম তাৰপিছত 2 মিনিটৰ কাৰণে মই আকৌ এইখিনি ভালদৰে ঢাকোন মাৰি দিম আৰু তাৰ আগতে মই ইয়াতে ইউজ কৰিছোঁ এভৰিডে'ৰ গৰম মচলা আপোনালোকে যিকোনো গৰম মচলা ইউজ কৰিব পাৰে গোটা গৰম মচলাটো ইউজ কৰিলে বেছি ভাল গোটা গৰম মচলাটো আপোনালোকে যদি পিচি ইউজ কৰে তেতিয়াহ'লে চেণ্টটো আৰু বেছি ধুনীয়া হয় তাৰপিছত মই ধুনীয়াকৈ ঢাকি দিলোঁ তাৰপিছত 2 মিনিট পিছত মই এইখিনি হৈ গ'ল নমাই দিলোঁ এয়া চাফ ইয়াৰ কালাৰটো এতিয়া কিমান ধুনীয়া আহিছে দেখিবলৈ এতিয়া মোৰ চিকেনখিনি খাবলৈ ৰেডি হৈ গ'ল আপোনালোকে ধুনীয়াকৈ চাফ কৰি দিব পাৰে ফাইনেল লুক দেখিবলৈ সঁচাকৈ বহুত ধুনীয়া হৈছিলে আৰু খাবলৈও বহুত টেষ্টি হৈছিলে আপোনালোকে যদি আজিৰ ৰেচিপিটো চাই ভাল পালে তেন্তে প্লিজ লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিবৰ লগতে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব